আৰু মাংসৰ আঞ্জাৰ এটা টুইষ্ট আছে সেই টুইষ্টটো আপোনালোকক দেখাই আছোঁ যিটো মাংসখনক আৰু হট কৰি দিব গুড মৰ্ণিং ৰ'ব আজি ইণ্ট্ৰ অলপ বেলেগ ষ্টাইলত দিমতো মানে মোৰ লগৰ এজনে কৈছে যে মই যিটো ইণ্ট্ৰ দিওঁ ইণ্ট্ৰটো অলপ মোক চেঞ্জ কৰিবলৈ কৈছে তো মই আজি এটা নতুন ইণ্ট্ৰ ট্ৰাই কৰিম যদি ভাল লাগে আপোনালোকে ক'ব আৰু যদি কিবা চেঞ্জ কৰিব পৰা থাকে তেতিয়াও ক'ব আৰু ভাল লাগিলেতো আৰু মোৰ প্ৰতিটো ভিডিঅ'ত এইটো ইণ্ট্ৰ দেখাব তো বোলো ইণ্ট্ৰ দি দিওঁ ইমান আৰু কথা নকওঁ আৰু ইণ্ট্ৰ দিয়াৰ আগতে তো নমস্কাৰ মই হিমাক্ষী আপোনালোক সকলোকে আকৌ এবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলোৰে খবৰ ভাল কাৰণ মোৰ খবৰ জুই তো এইটোৱে আছিল ইণ্ট্ৰ কেনেকুৱা লাগিছে জনাব দেই আৰু তেন্তে বৰ বেছি পলম নকৰাকৈ ব্লগ আজিৰ ভিডিঅ'ৰ ফালে আগবাঢ়ো আৰু এতিয়া ৰাতিপুৱা 10টা বাজিছে তো মই গা পা ধুই লৈছোঁ এতিয়া মোৰ প্ৰথম কাম হ'ল অলপ গাড়ীৰ শব্দ পাব আৰু বেয়া নাপাব দেই আৰু এতিয়া মোৰ প্ৰথম কাম হ'ল ভাতটো খাই লওঁ তো ব্লগ পেৰি দিওঁ আৰু মই এতিয়া ভাত খাম ৰাতিপুৱাৰ কিহেদি জানে মেইন মাছ পোৰা ভাত কাকাৰ আলু ভাজা কণী টেঙাটো লৈছোঁ যদিও নাখাওঁ কাৰণ খাৰ আৰু টেঙা খাব নোৱাৰি না মাছ পোৰা মই খাই বহুত ভাল পাওঁ আপোনালোকে ভাল পায় না ক'বচোন এয়ে খাই লওঁ আৰু খাই লৈ লগ পাইছোঁ আৰু মাছ পোৰাৰে ভাত পুৰা পেৰি দিলোঁ মজা দে মজা মাছ পোৰা সঁচাকৈ মজা মাছ পোৰা দি খোৱাৰ পাছত মানে কিবা এটা ভাল লাগি যায় না আমাৰ অসমীয়া মানুহ মাছ পোৰা মেইন খাবই লাগিব মাছ পোৰা এই বৈধ খাই দিলোঁ পেৰি দিলোঁ আৰু আজিও আপোনালোকক ৰেচিপি এটা দেখাওঁ আপোনালোকে ৰেচিপিখিনি চাই লওক ব্লগ আৰু এয়া হ'ল ব্ৰইলাৰৰ লেগ পিচ মজাকৈ বনাম আপোনালোকক দেখাম ৰেচিপি চাই থাকক আৰু নেক্সট হ'ল এয়া লোকেল চিকেন মজাছে এইটোও বনাই দেখাম তো চাই থাকক ৰেচিপিৰ কাৰণে ভিডিঅ'টো প্ৰথমতে আমি লোকেল চিকেনটোৱে বনাই লওঁ তো ইয়াৰ কাৰণে কি কি যোগাৰ লাগিব আপোনালোকক দেখাই আছোঁ চাই থাকক যিহেতু আমাৰ 1 কেজি চিকেন হয় তো তাৰ কাৰণে আমি লৈছোঁ মিডিয়াম চাইজৰ 3টা পিঁয়াজ এইটো দালচেনি ইলাচি লং তাৰপিছত কেঁচা জলকীয়া 3টা যিহেতু বহুত গৰম তো জ্বালা বেছি খাব নালাগে এটা শুকান জলকীয়া আৰু আলু মিডিয়াম চাইজৰ 2টা তেজপাত কথিত ভাষাত গণপাত আৰু এয়া আদা নহৰু বটি দিম তো চাই থাকক আৰু লেগ পিচটো যাতে ভালকৈ মছলাবিলাক ভিতৰত সোমাই যায় তো এইটো অলপ অলপ এনেকৈ কাচি দিম মানে মছলাটো ভিতৰত সোমাই গ'লে আপোনাৰ খাই ভাল লাগিব ন তো সেইকাৰণে আৰু কথিত লিখিত মিক্স হৈ যায় দিয়ক বেয়া চেয়া নাপাব আৰু এনেকৈ মজাছে চব কাচি ল'লোঁ আৰু যিহেতু মাংস বনাম তো এতিয়া 12:30 বাজিল আৰু আমি চাহ খাই বিৰাট ভাল পাওঁ আমি চাহৰে মানুহ তো প্ৰথম আমি একাপ চাহ খাই ল'ম ব্লগ চাহ খাই পূৰা এনাৰ্জি লৈ মাংস বনাম মানে পূৰা টেষ্টিকৈ ব্লগ আৰু এয়া চাহত চেনি দি দিছোঁ পূৰা উতলি আছে আৰু এতিয়া ইয়াত চাহপাত দি দিলোঁ লাল চাহ খাম দিয়ক নহ'লে আৰু গেষ্টিক উঠিব পাৰে মাংস খাব লাগিব না পেটত জাগা ৰাখি থৈছোঁ সেইকাৰণে এয়া চাহ হৈ গ'ল চাহ খাই মাংসৰ ৰেচিপিত আৰু লগ পাইছোঁ আপোনালোকক আৰু এনাৰ্জি আনিবৰ কাৰণে এই চাহ বাতিত পূৰা মাৰি দিম লাল চাহ সুদা চাহ খাম দিয়ক এতিয়া আৰু মাংস খাব লাগিব না পেটত জাগা ৰাখিব লাগিব সেইকাৰণে এতিয়া লাল চাহটো মাৰি আছোঁ তো চাহ খাই ৰেচিপিত আপোনালোকক লগ পাইছোঁ দিয়ক চাই থাকক আৰু এতিয়া আমি লেগ পিচকেইটা মেৰিনেট কৰি থ'ম যাতে মছলাটো পূৰা ভিতৰত সোমাই যায় তো মেৰিনেটৰ কাৰণে আমি কি মেৰিনেট কৰাৰ কাৰণে ইয়াত কি মছলা দিম আপোনালোকক দেখাই আছোঁ আৰু প্ৰথমে আমি ইয়াত দিম এইটো আদা নহৰু পেষ্ট এইটো দি দিম এইটো আদা নহৰু পেষ্টটো দি দিলোঁ তাৰপাছত দিম চিকেন মছলা আৰু তাৰপাছত দিম আমি জিৰা পাউডাৰ মানে আমি চিকেনটোৰ হিচাপ কৰি মছলা দি আছোঁ তো আপুনি সেইটো হিচাপতে দি দিব কাৰণ বহুত বেছি মছলা হ'লেও খাই ভাল নালাগে ন আৰু তাৰপাছত দিম গৰম মছলা আৰু অলপ ধুনীয়া যাতে এটা ৰং আহে তাৰ কাৰণে দিম আমি কাশ্মীৰী মিৰ্চ পাউডাৰ আৰু লাষ্ট দিম ধনিয়া পাউডাৰ মছলা লাষ্ট কালাৰৰ কাৰণে আৰু এবিধ হালধি আৰু তাৰপাছত দিম আমি সোৱাদ অনুসৰি নিমখ এয়া গ'ল আচলতে এইটো হয়তো আপোনালোকৰ বহুতে জানে দেখাব লগা একো ৰেচিপি নহয় তথাপিও বনাইছোঁ এতিয়া দেখাই দিম আৰু এতিয়া ঘৰতে আছোঁ তো নহ'লে কি ভিডিঅ' বনাম তেনেকুৱা হৈ যায় তো যি বনাইছোঁ সেয়া দেখাম আৰু আপোনালোকক এতিয়া এইখিনি সানি ল'ব লাগিব যাতে মছলাটো পূৰা ধুনীয়াকৈ ভিতৰত সোমাই যায় বঢ়িয়াকৈ একদম ভালকৈ সানি দিব লাগিব হাতেৰে সানাটো বেষ্ট কাৰণ হাতেৰে সানিলে মানে মছলাবিলাক পূৰা ধুনীয়াকৈ ভিতৰত সোমাই যায় আৰু আমাৰ এতিয়া এইটো ৰেডি তো আৰু এতিয়া আমি এইখিনি অতি কমেও মানে আপুনি আধা ঘণ্টা মেৰিনেট হ'ব থ'বই লাগিব তো এতিয়া আমি এইখিনি ধুনীয়াকৈ ফ্ৰিজত আধা ঘণ্টাৰ কাৰণে থৈ দিম অতি কমেও আধা ঘণ্টাৰ তলত থ'লে মানে ইমান কাম নহয় তো মছলাখিনি যাতে পূৰা ভিতৰত সোমাই যায় তো আধা ঘণ্টাৰ কাৰণে আমি মেৰিনেট হ'বলৈ ফ্ৰিজত থৈ দিম এতিয়া ফ্ৰিজত ঘুচাই দিলোঁ মেৰিনেট হ'বলৈ থৈ দিলোঁ আড়ালটো দি দিওঁ ৰ'ব তো থাকি যাব আধা ঘণ্টাৰ পিছত তাৰপিছত উলিয়াই আছোঁ ব্লগ চিকেনৰটো যোগাৰবিলাক দেখালোৱে কি যোগাৰ কৰিছোঁ কি দিম তো এতিয়া ৰান্ধো ব্লগ চাই থাকক চিকেনৰ কাৰণে আমি কেৰাহী পূৰা লোহাৰ কেৰাহী লৈছোঁ পূৰা টেষ্টি হয় লোহাৰ কেৰাহীত মাংস বনালে আপোনালোকৰ লোহাৰ কেৰাহীত বনাই চাবচোন বম টেষ্টি হয় লোহাৰ কেৰাহী তুলি দিলোঁ এতিয়া জুই দি দিম তাৰপিছত ৰেচিপি আৰম্ভ হৈ যাব নহৰু মিক্সিত পূৰা বটি ল'লোঁ বঢ়িয়াকৈ এতিয়া আৰম্ভ হ'ব আৰু কেৰাহীটো তুলি দিলোঁৱে
তো দেখাইছোঁ আপোনালোকক কেনেকৈ ৰান্ধিম আচলতে এইবিলাক ৰেচিপি আপোনালোকে হয়তো চব জানেই খাব লগা আচলতে একো নহয় কিন্তু বনাইছোঁ যেতিয়া দেখাই দিম আৰু সেইকাৰণে আৰু যিহেতু লোকেল চিকেনটো আমি তেল একদম কমকৈ দিম একদম কম তেলত বনাব চেষ্টা কৰিম আপোনালোকক সেইকাৰণে আচলতে ৰেচিপিটো দেখুৱাইছোঁ যে কম তেলত মাংস কেনেকৈ বনাব পাৰি তো চাওক কিমান কম তেল দিছোঁ 1 কেজি মাংস আমাৰ চাই থাকক কেনেকৈ বনাই আছোঁ আৰু এতিয়া তেলটো আমি গৰম হ'ব অলপ টাইম ৰৈ দিম আৰু এই তেলৰ পৰা ধঙা হৈছে মানে তেল গৰম হৈ গ'ল তো এতিয়া আমি যাতে বস্তুবিলাক তলত নালাগে তাৰ কাৰণে অলপ হালধি দিম হালধি দিলে মানে বস্তুবিলাক তলত লাগি নধৰে আৰু প্ৰথমতে দিম মানে আলুখিনি আমি ফ্ৰাই কৰি ল'ম আৰু এয়া পূৰা আলু ভাজা চলি আছে আৰু এতিয়া আমি আলুটো উল্টে দিম চাওকচোন কি ধুনীয়া এটা ব্ৰাউন হৈ গৈছে তো এনেকৈ সকলোকে আপোনালোকে আলুটো অলপ ভাজি ল'ব লাগিব তেতিয়া খাব বেছি টেষ্টি লাগে আলুটো আমাৰ ফ্ৰাই হৈ গ'ল তো এতিয়া আমি আলুটো কাঢ়ি থৈ দিম কাৰণ যদি এইটো আলু আৰু ভাজি দিওঁ না আলুটো বহুত তলত লাগি যাব সেনেকৈ অলপ সতটো কম হয় তো সেইকাৰণে আমি প্ৰথম আলুটো কাঢ়ি থ'ম ভাজি চাজি লৈ থ'লোঁ যিহেতু এইকেইটা চাওকচোন আমাৰ ঘৰতে থাকে আৰু এনি টাইম সেইকেইটা চানা হৈছে এইটো মাকাটো মস্ত মৰম লগা চানাকেইটা ৰিতুটো ৰ'বক লাহে লাহে যাই আছোঁ নহ'লে ভয়তে অলপ দৌৰিব পাৰেতো ঘৰৰ ভিতৰত নোমাবি দে সেইকেইটা জানা চাওকচোন কি মৰম লগা এইটো কি মৰম লগা আহোন আমাৰ ঘৰতে থাকে সেইকাৰণে আপোনালোকক দেখাই দিলোঁ আৰু আলুটোতো কাঢ়ি দিলোঁ এতিয়া আমি ইয়াত দিম গণপাত মানে তেজপাত বয়া ফুটছোঁ পূৰা গৰম আছে না তেলটো সেইকাৰণে আৰু তাৰপাছত দিম শুকান জ্বালাটো কিন্তু ফাটি দিব লাগিব দিয়ক নহ'লে একদম মুখে চুখে চিটকি আহি পৰিব তো শুকান জ্বালা গেল তাৰপাছত ইয়াত যাব ফুটবাখাৰ পাঁচফোৰণ কিছুমানে পাঁচফোৰণ বুলিও কয় কিছুমানে ফুটবাখাৰ বুলিও কয় যাৰ যি আৰু এইখিনি অলপ ভাজা হৈছে মোটামুটি আৰু ইয়াত এতিয়া দিম পিঁয়াজ এটা 3টা লৈছিলোঁ না আমি মিডিয়াম চাইজৰ পিঁয়াজ তো এতিয়া এটাই দিম মাত্ৰ গেল পিঁয়াজ এটা বাকী 2টা আছে এইখিনি বঢ়িয়াকৈ অলপ ব্ৰাউন হেন কালাৰ সকলোকে অলপ ভাজি ল'ম আৰু পিঁয়াজটো আমাৰ ভাজা হৈ গ'ল এতিয়া আমি ইয়াতে দিম চিকেন মানে লোকেল চিকেনখিনি দি দিম এইটো আৰু মেৰিনেট কৰা নাই আৰু ডাইৰেক্ট বনাইছোঁ এয়া চিকেন গেল চাউণ্ড গম পাইছে কেনে মজা চাউণ্ড হৈছে লোহাৰ কৰাহিৰ পাৱাৰ লোহাৰ কৰাহিত মাংস ৰান্ধিলে এনে শব্দ হয় আৰু বহুত সহজো হয় সেইকাৰণে লোহাৰ কৰাহিত বানোৱা বস্তু যদি বানোৱা নাই ননষ্টিক পেনো ভাল কিন্তু লোহাৰ কৰাহিত আৰু বেছি সহজ হয় ননষ্টিকতকৈ তাতে আৰু জুইত থ'ব লাগিছিল আৰু সহজ হ'লা হয় কিন্তু আৰু জুই আৰু ক'ত পাব গেছতে ৰান্ধিলোঁ আৰু এতিয়া দিম আমি সোৱাদ অনুসৰি নিমখ আৰু এতিয়া আমি এইখিনি অলপ লাৰি ঢাকন দি থ'ম আৰু জুইটো এতিয়া কমি যাব জুইটো এতিয়া হাই ফ্লেমত নাৰাখোঁ আৰু এইখিনি আমি অলপ লাৰা চাৰা কৰি দিলোঁ এতিয়া জুইটো অলপ ফ্লেমটো কমি দিব লাগিব মোটামুটি মিডিয়াম টু ল' ফ্লেমৰ মাজত আৰু ৰাখি দিব লাগিব এতিয়া যিহেতু লোকেল চিকেন সিজোতে অলপ টাইম লাগিব তো ইয়াত অলপ ঢাকন দি আমি কিছু সময়ৰ কাৰণে থৈ দিম দেখাই আছোঁ আপোনালোকক চব কম কিমান মিনিট কেনেকৈ ৰাখোঁ এতিয়া ঢাকন দি দিলোঁ আৰু এনেকৈ ঢাকনটো দি 10 মিনিটমান ৰাখি দিম আৰু এটা অনুমান আৰু তো তাৰে পাছত দেখাইছোঁ আপোনালোকক আৰু এতিয়া আমি ঢাকনটো গুচাই দিম বঢ়িয়া আৰু এতিয়া 2টা বস্তু দিব লাগিব সেই 2টা হ'ল লং 2টা যিটো আমি আপোনাক দেখুৱাইছিলোঁ আৰম্ভণিতে তাৰপিছত ডালচেনিটো আৰু ইলাইচিটো এইখিনি আপুনি ভাজতেও দিব পাৰে আৰম্ভণিতে যেনেকৈ ভাল লাগে আপোনাৰ আৰু জালুক আমি এটা দি দিম আৰু এইখিনিও বঢ়িয়াকৈ লাৰি দিম আৰু জুইটো এতিয়া অলপ হাই ফ্লেম কৰি দিব লাগিব কাৰণ পানী উঠছি না মাংসৰ তো সেইখিনি অলপ শুই ভাল লাগিব না তো অলপ হাই ফ্লেম কৰি দিছোঁ সেইকাৰণে জুইটো আৰু এইটো হাই ফ্লেমত আমি এনেকৈ 10 মিনিটমান লাৰা চাৰা কৰি থাকিম আৰু মাজে মাজে যাতে বস্তুটো তলত নালাগে আৰু পানী উঠছে যেতিয়া তলত লগাৰ প্ৰশ্নই নাহে আৰু এতিয়া আমাৰ এইখিনি মোটামুটি পানীটো শুইছে অলপ চলপ আৰু আছে তো এতিয়া আমি ইয়াতে বেলেগ আৰু মছলাবিলাক দি দিম আৰু যিটো আমি আলুটো ভাজি থৈছিলোঁ তো সেইটো আলু আমি ইয়াতে ফাৰ্ষ্ট দি দিম মৰে হাত দিয়া কাৰণ মৰে বনাই আছোঁ জুইটো হাই ফ্লেমতে থৈ দিছোঁ কিন্তু অলপ লাৰি থাকিব লাগিব যাতে তলত নালাগে কাৰণ এতিয়া পানীটো হৈছে না তো তলত লগাৰ চান্স আছে আৰু এতিয়া দিম আদা নহৰুৰ পেষ্টটো আৰু বঢ়িয়াকৈ এটা লাৰি দিম বঢ়িয়া গন্ধ হৈছে মানে মোবাইলত গন্ধ হ'ব পৰা হ'লে মই আপোনাক গন্ধটো শুনিয়ে দিলোঁ ইমান মজা গন্ধ হৈছে আৰু এতিয়া ইয়াত দিম ধনিয়া গুড়ি অলপমান বেছি নিদিওঁ আমি বেছি মছলা নাখাওঁ আৰু ধনিয়া গুড়িখিনি দি বঢ়িয়াকৈ আৰু অলপ লাগি দিব লাগিব বেছি না মছলাবিলাক কেনেকৈ মাংসত লাগি গৈছে
যেতিয়া মাংস বেছি হয় যেতিয়া মছলা আনিছোঁ মাংসত লাগিছে বঢ়িয়া গোন্ধ হৈছে একদম আৰু ইটা দিম চিকেন মছলা চিকেন মছলা দি দিলোঁ আৰু মছলা দিয়া টাইমখিনি আমি জুইটো অলপ ল' ফ্লেমত থৈ দিছোঁ নহ'লে দৈ যাব পাৰে তো সেইকাৰণে তাৰ পাছত দিম আমি জিৰাৰ গুড়া এয়ে দিম মছলা আৰু বেলেগ একোৱেই নেদোঁ জিৰাৰ গুড়া দি দিলোঁ বেছি নেদোঁ তাকো অলপে আৰু এতিয়া পটাপট মাংসখিনি একবাৰ লাৰি দিব লাগিব যাতে মছলাখিনি চবফালে লাগি যায় আৰু এতিয়া জুইটো পূৰা হাই ফ্লেম কৰি দিছোঁ অলপ ভাজাই হ'ব লাগিবতো মাংসৰ কালাৰ আহিব লাগিব ন আৰু এতিয়া যাব হালধি নেদোঁতে কি বঢ়িয়া কালাৰ হৈছে মাংসৰ হালধি দিলে আৰু বঢ়িয়া হ'ব এয়া হালধি দি দিলোঁ আৰু হালধি দি উঠি বঢ়িয়াকৈ লাগি দিছোঁ ৰ'ব মাংসখন আৰু মছলাটো দিয়াৰ পাছত এইখিনি মাজে মাজে লাৰি থাকিব লাগিব নহ'লে তলাত লগাৰ সম্ভাৱনা থাকে আৰু আমি বিলাহীটো আপোনালোকক দেখাব পাহৰি গৈছিলোঁ এটা বিলাহী আমি বঢ়িয়াকৈ কাটি লৈছোঁ এটাতে ঢালি দিম ফাৰ্ষ্ট বিলাহী দিও বঢ়িয়াকৈ আমি মাংসটো লাৰি দিলোঁ কালাৰ দেখছি না বম কালাৰ আহি আছে লাহে লাহে কালাৰ তেতিয়া আমি এটা পিঁয়াজ আপোনালোকক দিয়া দেখুৱাইছিলোঁ তো আৰু এটা দিবা আছিল আৰু ইটা দিম আমি সেই এটা পিঁয়াজটো বঢ়িয়াকৈ কাটি ল'লোঁ সেয়া দি দিলোঁ আৰু এতিয়া আৰু লাৰি দিম আৰু মাংসৰ আঞ্জাৰ এটা টুইষ্ট আছে সেই টুইষ্টটো আপোনালোকক দেখাই আছোঁ যিটো মাংসখনক আৰু হট কৰি দিব ঘৰত দৈ কি মজা দেখছি না আপোনালোকক যদি ঘৰুৱা দৈ খাব ইচ্ছা থাকে আমাৰ তাকে আহি যাব খুৱাই দিম এয়া পূৰা ঘৰতে বনাইছোঁ আমি ঘৰৰে গাখীৰ মজা দৈ এইটো যাব এতে আপোনালোকক কৈছিলোঁ না টুইষ্ট এটা আছে টুইষ্টটো হৈছে যাৰ মাংসখন যাৰ কাৰণে বহুত বেছি হট হৈ যায় 2 চামুচ দৈ আমি দি দিম এতে এয়া দৈ গেয়া মাংসকে অন্দৰ আৰু এতিয়াই হ'ব মাংসখন সোৱাদ লাৰি দিওঁ আৰু এতিয়া আমি মাংসখন লাৰি দিম আৰু জুইটো অলপ হাই ফ্লেম কৰি দিলোঁ আৰু এয়া পূৰা মাংস দৈ মিক্স হৈ গ'ল আৰু তাৰে পাছত ছেকেণ্ড টুইষ্ট যাব মাংসত ঠাণ্ডা না ঘিউ এইটো ঘৰৰে চব ঘৰৰ আমাৰ এইটো আমি ঘৰতে বনাইছোঁ আৰু এইটো দিম এতিয়া বেছি নেদো গৰম না পেটৰ হৈ যাব তো অলপমান আৰু ঘিউ সত্তৰ কাৰণে কিন্তু মই ঘিউ একদম বেয়া পাওঁ দিয়ক তথাপি মাংসত দিয়াৰ পিছত ঘিউৰ গন্ধই নাথাকে এইখিনি ঘিউ আমি দিম আৰু বঢ়িয়াকৈ এতিয়া লাৰি দিম আপোনালোকৰ যদি কোনোবাই ঘিউ বঢ়িয়াও পায় তথাপি টেনশ্যন নাই এনেকৈ দিলে ঘিউৰ গন্ধই নাপায় কাৰণ মই দৈ আৰু ঘিউ দুয়োটা বস্তুৱে বেয়া পাওঁ মানে নাখঙে গন্ধ পাই নৰোঁ কিন্তু মাংসত দিয়াৰ পিছত কোনো কাৰণত গন্ধ নাপাওঁ পূৰা পেৰি দিওঁ আৰু এতিয়া অলপ তলত লগা চান্স আছে সেইকাৰণে আমি জুইটো ল' ফ্লেম কৰি দিছোঁ আৰু এতিয়া আমি মাংসটো বঢ়িয়াকৈ কম জুইত দি লৈছোঁ পূৰা ল' ফ্লেমত এতিয়া অলপ আড়াল দি ল'ম মানে ঢাকন দি থ'ম আৰু মাংসত দিয়াৰ কাৰণে পানীটো আমি অলৰেডি গৰম হ'ব দিছোঁ গৰম পানী দিলে মাংসটো আৰু বেছি হট হয় ডাইৰেক্ট ঠাণ্ডা পানী তাতকৈ গৰম পানী দিম এয়া ঢাকনটো দি দিলোঁ এতিয়া কিছু সময় এনেকৈ থৈ দিম আৰু এতিয়া কিছু সময় হ'ল তো আমি ঢাকনখন গুচাই দিম মোটামুটি 10 মিনিটমান থ'লোঁ আৰু এনেকৈ এতিয়া বঢ়িয়াকৈ লাৰি দিওঁ আৰু এতিয়া যাব গৰম পানীটো কৈছিলোঁ নহয় আপোনালোকক গৰম পানী হ'ব দিছিলোঁ এয়া গেল গৰম পানী পূৰা উতলি গৈছিল লগালগ আপোনালোকে মাংস যিমান পানী নাখায় সিমান পানী দিলে হ'ল আমিও সেই হিচাপতে পানী দিছোঁ কিন্তু সেইদিনা আপোনাৰ লোকেল চিকেনত পানী দিলে মানে জোলটো খাই বহুত হট লাগে তো বিৰাট ভাল পাওঁ আমি সেই জোল খাই সেইকাৰণে পানী পূৰা দিছোঁ আৰু কৰাই ডুব যাওঁকৈ আৰু এতিয়া হাই ফ্লেমত দিছোঁ গেছটো তেনেকৈ আমি উতলি পাৰিম ঢাকন চাকন নিদিওঁ আৰু এইটো উতলি থাকক আৰু চাওক মাংসৰ উতাল আহি গৈছে হ'বই আৰু মাংস টেষ্ট কৰি চাম ৰ'ব চাই আপোনালোকক কম মাংস কেনে হৈছে আৰু মোটামুটি এনেকৈ 15-20 মিনিট উতলিলাক মাংসখন তো এতিয়া মাংস হ'ল আমি নামম আৰু এতিয়া মই টেষ্ট কৰি আপোনালোকক জানি আছোঁ মাংস হ'ল কেনে বনালোঁহে ঠিকে এটা হ'ল না মানে সেইটো আপোনালোকক জানি আছোঁ খাই দেখাই আছোঁ তো আৰু এয়া মাংস বেছি লনাই এক পিছে লৈছোঁ এতিয়া খাই চাম কেনে সোৱাদ হৈছে নাকি মজা কৰিছোঁ পানী চাবচোন এনেকৈ আৰু খাই যা ক'ব টুইষ্ট আছে না ঘিউ আৰু দৈ তো সেই ঘিউ আৰু দৈ দি চাব কেনেহেন লাগে খাই মজা কৰিছে একদম মাংসটো খাইছোঁ বঢ়িয়া মজা তো এইখন ৰেচিপি আমাৰ শেষ এতিয়া বোলক লেগ পিচ দেখাই আছোঁ কেনেকৈ বনাওঁ আৰু মোটামুটি আধা ঘণ্টাৰ বেছিয়ে হৈ গ'ল মেৰিনেট কৰা তো বোলক এতিয়া মেৰিনেট কৰাখিনি মাংসখিনি উলিয়াই আনো মেৰিনেট কৰা মাংসটো চব কিমান বঢ়িয়াকৈ চব মছলা সোমাই গৈছে ভিতৰত আৰু এতিয়া আৰম্ভ কৰি দিওঁ ফ্ৰাই আৰু এই টাৱা তুলি দিলোঁ গেছত এতিয়া জুইটো দি দিম জুই পূৰা হাই ফ্লেম কৰি দিলোঁ এতিয়া টাৱাটো গৰম হৈ লওক তাৰপিছত তেল দিম দেখাইছোঁ আপোনালোকক চাই থাকক পূৰা গৰম হৈ গ'ল আৰু এতিয়া আমি ইয়াতে ৰিফাইন দিম তেল নিদিওঁ এতিয়া ৰিফাইন দি দিলোঁ এতিয়া অলপ বেছিকৈ দিব লাগিব দিয়কচোন কাৰণ ভাজিব লাগিব না আৰু এতিয়া যাব এতিয়া মাংস কাৰণ ৰিফাইন পূৰা গৰম হৈ যায় মজা যিহেতু আমাৰ 5টা লেগ পিচ তো একেবাৰতে আহিয়ে গৈছে টাৱাত আৰু মেৰিনেট কৰি থোৱাৰ কাৰণে কালাৰ দেখি না বম কালাৰ হৈছে সেইকাৰণে মেৰিনেট কৰি থ'ব লাগিব এইগিলাখান বস্তু আৰু জুইটো একদম বেছি হাই ফ্লেমত থোৱা নাই আমি মিডিয়াম ফ্লেমত থৈ দিছোঁ কাৰণ বেছি হাই ফ্লেমত থ'লে দৈ যাব পাৰেতো চান্স আছে এইটো চাইড আমি এতিয়া মানে যিটো চাইড ফ্ৰাই হৈছে 15-20 মিনিট এনেকৈ ৰাখি দিম জুইটো হাই ফ্লেম নকৰোঁ তাৰে পাছতহে মাংসটো উল্টাই দিম আৰু এতিয়া মাংসটো মোটামুটি 15 মিনিটমান হৈ গ'ল তো এতিয়াতো উল্টাই দিব লাগিব ফ্লেম কিন্তু হাই কোনো কাৰণত নকৰিব নহ'লে তলাত লাগিব মাংস দেখছি না কালাৰ কি মজা কালাৰ হৈছে পূৰা ব্ৰাউন ব্ৰাউন টাইপ হৈ গৈছে মজা হ'ব খাই গন্ধ বঢ়িয়া হৈছে আৰু ইচ্ছা কৰিলে আপোনালোকে মেৰিনেট কৰোঁতে দৈ অলপ দি দিব পাৰে আমি দৈ দিয়া নাই আজি কাৰণ আমি শিকান মাংসত পূৰা দৈ দিছোঁ কালাৰ চক নাই কি বম কালাৰ হৈছে তো চাইডে 15-20 মিনিট ৰাখি দিয়াৰ পিছত মোটামুটি হ'ব কাৰণ মেৰিনেট কৰি থৈছোঁ এতিয়া সিজোতে বহুত বেছি সময় নালাগে আৰু এইটোতো ব্ৰইলাৰ চিকেন আৰামছে সিজি যাব আৰু জুইটো পূৰা ল' ফ্লেমত থৈ দিয়া হৈছে তো
তো সিজাৰ কাৰণে আমি জুইটো পুৰা ল' ফ্লেমত থৈ দিছোঁ আৰু পুৰা ভালকৈ ফ্ৰাই হ'ব দিছোঁ ঢাকন চাকন দিব নালাগে এনেকৈ থৈ দিলে হ'ল পুৰা ফ্ৰাই হৈ থাকোঁ আৰু লাষ্টত মই আপোনালোকক দেখামতো টেষ্ট কৰি তো গোটেই ৰিজাল্টখিনি তাতে পাই যাব সিজিছি না সিজানে হট হৈছে না শুনে আৰু সেইটো ছাইডে মোটামুটি পুৰা ফ্ৰাই হৈছে এতিয়া একবাৰ উল্টাই চাই লওঁ কেনে পৰিস্থিতি হৈ আছে অঁ মজা এইটো ছাইডে পুৰা সিজি গৈছে অলপ আৰু ফ্ৰাই হ'ব লাগিব সেইটো ছাইড এইটো ছাইডৰ নিচিনা সিমান এটা হোৱা নাই এইটো কিন্তু বনাব বহুত সহজ দিয়ক আৰু জুইটো বৰ্তমান আমি মিডিয়াম ফ্লেমত থৈ দিছোঁ কালাৰ কিন্তু বম আহিছে তাত মানে মোৰ আৰু খাই চাব মন যায় আছে আৰু আপোনালোকক ক'ব মন যায় আছে কেনে সদ হৈছে বেছি টাইম নাই দিয়কচোন আৰু হ'বই আৰু তো চাই থাকক আপোনালোকে আৰু আমাৰ হৰ পথত আৰু লেগ পিচকেইটা দেখছি না বঢ়িয়াকৈ বোথ ছাইড পূৰা দুটা ছাইডে মানে বঢ়িয়াকৈ ফ্ৰাই হৈ গৈছে বেছি টাইম নালাগিলে মোটামুটি আধা ঘণ্টা খুব বেছি আৰু তো গোটেইখিনি হওঁতে খুব বেছি আৰু 40 মিনিট তাতকৈ বেছি আপোনাৰ এনেকৈ চিকেন মানে মেৰিনেট কৰি থোৱাৰ পিছত চিকেন ফ্ৰাই কৰোঁতে তাতকৈ বেছি সময় নালাগে সেইটো ব্ৰইলাৰ চিকেনটো দিয়কচোন লোকেল হ'লে অলপ টাইম লাগিল আৰু অৱশেষত চিকেন মানে লেগ পিচকেইটা ফ্ৰাই আমাৰ হৈ গ'ল তো এতিয়া নামে উঠি টেষ্ট কৰি আপোনালোকক কৈ আছোঁ কেনেহেন হ'ল আৰু এতিয়া আমি চিকেন লেগ পিচকেইটা ট্ৰেন্সফাৰ কৰি দিম তাৰ পৰা কাঁহীক লগি মানে প্লেটক লগি তো এয়া টাৱাৰ পৰা গেছ অফ কৰি দিলোঁ তাৰ পৰা প্লেটক লগি ট্ৰেন্সফাৰ হৈ গ'ল মজা পিচ আহি গ'ল প্লেটত অলপ ঠাণ্ডা হওক তাৰপিছত মই খাই লৈ আপোনালোকক কৈ আছোঁ ইমান সৰিছে মানে মই খাই দেখাই দিম আৰু আপোনালোকক কৈছিলোঁ নহয় টেষ্ট কৰি দেখাম এইটো পিচ মজা সৰিছে আৰু ইমান বঢ়িয়া চফ্ট হৈছে পুৰা বঢ়িয়াকৈ সিজিছে এইটো ৰেচিপি ট্ৰাই কৰিবচোন ট্ৰাই কৰি মোক ক'ব কেনেহেন পায় খাই লওঁ বৰ বঢ়িয়া লাগছে খাই বৰ্তমান যিহেতু চিটুৱেশ্যন বেয়া ঘৰতে এনেকৈ বানে খাই থাকোঁ আৰু চিকেনেৰে লগত চাটনি ল'লি চচ ল'লি আৰু ভাল লাগিব বহুত ভাল হৈছে সঁচা কৈছোঁ বিৰাট ভাল লাগছে খাই তো খালোঁ মই বঢ়িয়া হৈছে মজা হৈছে তাৰমানে ক'লোঁ আৰু এতিয়া মই পটাপট ভাত খাই ল'ম ভাত খাওঁ কি দেখাম গমেই পাইছে কি দেখাম মাংস ৰান্ধি দেখালৈ মাংস ইয়াৰ চচ আৰু এইটোৱে আছিল আজিৰ ভিডিঅ' আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি দিব আৰু লগতে কমেণ্ট কৰি জনাব আগন্তুক কেনেকুৱা ভিডিঅ' চাব খোজে বা কেনেকুৱা ৰেচিপি চাব খোজে আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব যাতে আগন্তুক ভিডিঅ'ৰ ন'টিফিকেশ্যনবিলাক আপোনালোকে প্ৰথমে তো অন্য এটা নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে লগ পাইছোঁ তেতিয়ালৈকে বি হেপী ষ্টে ষ্টাইলিছ এণ্ড বি ছেফ লগতে শেষত জয় আই অসম বাই বাই